সাগৰে বকোচাত উঠাই তলিলৈ লৈ গ'ল। অভিভূত জুবিনে সাগৰৰ নিচুকনি গীত শুনি শুনি টোপনি গ'ল। মুখাগ্নিৰ লগে লগে So hello लोगोफोर गुड मर्निं दा नोंथांमोनाथ' इन्ट्र भिडिअखौ नायनानै बा थाम्बनेलखौ नायनानै मिन्थिखाबाय आरोना दिनै जुबिन गार्ग सिंगारनि माने दिनै लास्ट भिडिअ आरोना बेनो नोंथांमोना भिडिअखौ फारसेनिफ्राय फुल नायनानै लाबानो जाबाय। दिनै जुबिन गार्गखौ सावसिगोन आरोना अबाव सावगोन नोंथांमोना मिन्थिखादों जानो हागौ आरोना मानो होनबा जुबिन गार्गखौ सनापुर एरिया सावसिगोन आरोना नोंथां। दिनैनिफ्राय माने जुबिन गार्गआ जोंजों लोगोसे गैफाला आरोना दिनै माने जुबिन गार्गखौ बिदाय हरसिगोन आरोना बे बुहुमनिफ्राय। मानो होनब्ला भिडिअखौ फारसेनिफ्राय फुल नायलां नोंथांमोना गोबाङानो फेसबुकआवबो नुबाय दङ जानो हागौ आरो गोबाङानो निउस आगारबाय दंखायो आरोना दिनै माने जुबिन गार्गखौ मानो होनोबा सनापुर एरियायाव सावसिगोन आरोना नोंथांमोना नायग्रोनानै लाबानो जाबाय फार्स्टआवनो भिडिअखौ आरो भिडिअखौ हाजासे शेयार खालामनानै हो। दा जुबिन गार्गआ गैलाबाबो माने जोंनि गोसो गोरबोआव माने अराय समनि थाखाय अमर जानानै थालांबाय आरोना जुबिन गार्गआ। दा बेनोमोन नोंथांमोना भिडिअखौ फारसेनिफ्राय फुल नायनानै लाग्रो जुबिन गार्ग सिंगारखौ बहा सावखो नोंथांमोना नैबे भिडिअखौ नायग्रोबानो जाबाय। তলত ভৰি লাগিব নালাগে ৰে ভাগৰ লাগি যাব তো ভাবিব পাৰে মানুহটোৰ বেছি দম নাই না তাতে যোৱা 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 मोर प्रतिटु कामे मोर प्रतिटु चिंताय এই দেশৰ বুকুত ৰছে হৈছ সোণোৱালী ভৱিষ্যতৰ সপোন। মোৰ জীৱনৰ আহে আহে মোৰ যৌৱনৰ কোহে কোহে সেই সপোনৰ কলৰৱ দেখে দেশ আছে এনে বহু দেশৰ অৰঙে দৰঙে মই ঘূৰিছো বহু বন্ধুৰ সতে হাতে হাত ধৰি ফুৰিছো। मोर प्रतिटु कामे मोर प्रतिटु चिंताय এই দেশৰ বুকুত ৰছে হৈছ সোণোৱালী ভৱিষ্যতৰ সপোন। দেখে দেখে দেশ আছে এনে বহু দেশৰ অৰঙে দৰঙে মই ঘূৰিছো বহু বন্ধুৰ সতে হাতে হাত ধৰি ফুৰিছো। খেজুৰ তলত নতুবা পাহাৰ তলিত খন্তেক জিৰাইছো বন্ধুৰ সতে প্ৰাণ খুলি প্ৰাণৰ কথা পাতিছো।
বেদপাঠ অব্যাহত ৰাখিব পাৰে আপোনালোকে বেদপাঠ চলি থাকিব অব্যাহত থাকিব এতিয়া গীতা পাঠ কৰিব পৰিয়াল আৰু পুৰোহিতৰ তৰফৰ পৰা ভিতৰত আধ্যাত্মিক ৰীতি নীতিখিনি পালন কৰি থকা হৈছে আৰু মাত্ৰ কিছু সময়ৰ পাছত সেই কাৰ্য সমাপ্ত হোৱাৰ লগে লগে আকৌ জুবিন গাৰ্গক আপোনালোকৰ মাজলৈ লৈ অহা হ'ব অলপ সময় আপোনালোক ধৈৰ্য ধৰি থাকিব यद्गत्वा न विवर्तन्ते तन्मा परमं वरं सर्वाणि भूतानि पुरुषोच्यते उत्तमं पुरुषस्तन्या আকাশবাণী যোৰহাট কেন্দ্ৰৰ পৰা প্ৰথমে বাদ্যযন্ত্ৰী হিচাপে সংগত কৰি সংগীতৰ যাত্ৰা আৰম্ভ কৰি সংগীতৰ শিখৰলৈ গতি কৰা আমাৰ সকলোৰে মৰমৰ হৃদয়ৰ আপোন আমাৰ বুকুৰ আপোন জুবিন দা সদায় জীয়াই থাকিব আমাৰ হৃদয়ত আমি সদায় তেখেতৰ সৃষ্টিৰাজিক জীপাল কৰি ৰাখিম তেখেতৰ সৃষ্টিৰাজিৰ মাজেৰে অমৰ হৈ থাকিব তেখেতৰ এই সৃষ্টিৰাজি চিৰ প্ৰবহমান হৈ থাকিব এই অঞ্চলৰ স্থানীয় ৰাইজে দিয়া চন্দন কাঠ চিতাত তুলি দিয়া হৈছে আৰু জুবিন গাৰ্গে বকুল গগৈৰ অনুৰোধত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ সমাজৰ সহযোগত চন্দন গছৰ পুলি এটি ৰোপণ কৰিছিল 2017 চনত নিজৰ জন্মদিনত আৰু সেই চন্দনৰ এই পুলিটি এতিয়া বৃহৎ এডাল গছত পৰিণত হৈছে আৰু তাৰ এটি ঠাল চিতাত দিয়া হৈছে উৎসৰ্গা কৰা হৈছে
চাবলৈনো হেঁপাহনো কাৰ নাথাকে সাগৰে বকচাত উঠাই তলিলৈ লৈ গ'ল অভিভূত জুবিনে সাগৰৰ নিচুকনি গীত শুনি শুনি টোপনি গ'ল কাহানিও সাৰ নোপোৱা এটা টোপনি লৈ জুবিনে সামৰিলে জীৱনৰ উপনিষদ জুবিন অমৰ হ'ব জুবিন আমাৰ হৃদয়ত থাকিব যিদৰে আগতে আছিল এতিয়াও আছে চিৰদিন থাকিব চিৰজ্যোতিষ্মান হৈ থাকিব জুবিন জুবিনৰ সৃষ্টিৰাজিয়ে পোহৰাই তুলিব আমাৰ সময় প্ৰজন্মৰ পাছত প্ৰজন্মক অনুপ্ৰাণিত কৰি থাকিব জুবিনৰ সৃষ্টিয়ে অসম আৰক্ষীয়ে তোপধ্বনিৰে সন্মান প্ৰদৰ্শন কৰিব মুখাগ্নিৰ লগে লগে পাখি মেলি উৰি গ'ল মায়াৰ দেউতা অনামিকা হৃদয়ত আজি তাজমহল যেন লোক জুবিন নোহোৱা হ'ল দুহাত মেলি সাগৰ তলিতে শুই গ'ল মন যায় বুলি কৈ কৈ গুচিয়েই গ'ল বৰঘৰৰ খুঁটাটো যে আজি হাউলি গ'ল জোনমণি ৰুঞ্জুনত কোনেনো বুজাব মায়াবিনী কণ্ঠত যেন যন্ত্ৰ ৰাজপালন মাজুলীৰ ছোৱালীজনীয়ে বাট চাই ৰ'ব আকৌ এবাৰ হেনো ক'ব তুমি মোৰ মাথো মোৰ তুমি মোৰ মাথো মোৰ তুমি মোৰ মাথো মোৰ